লাঠিৰে নহয় এইবাৰ ভৰিৰে লঠিয়ালে বৃদ্ধক। হাতজোৰ কৰিছিল বৃদ্ধজনে, কিন্তু লাত মাৰি প্ৰত্যুত্তৰ আৰক্ষীৰ। দেখিলে খং উঠিব আপোনাৰো, চাওক এইজন খাকি পোছাকধাৰী কেনেকৈ বজাৰৰ মাজত এজন বৃদ্ধক অত্যাচাৰ কৰে। এবাৰ দুবাৰ নহয় কেইবাবাৰো ভৰিৰে লঠিয়াই বৃদ্ধ ব্যক্তিজনক। উত্তৰ প্ৰদেশৰ কটোৱালীৰ ঘটনা এয়া। মানসিকভাৱে বিকাৰগ্ৰস্ত ব্যক্তিজনে বাৰে বাৰে আৰক্ষীজনক হাতযোৰ কৰা দেখা গৈছে, কিন্তু ইয়াৰ প্ৰত্যুত্তৰ দিয়ে খাকী পোছাক পিন্ধা যুৱকজনে লাঠেৰে। বৃদ্ধ ব্যক্তিৰ ওপৰত আৰক্ষীৰ নিৰ্লজ্জ কাণ্ডক ছ'চিয়েল মিডিয়াত গৰিহণা দিছে অধিকাংশ লোকে। दिनांक 29/1/2022 को थाना कोतवाली नगर क्षेत्र के अशोक लाट के पास एक वर्दीधारी द्वारा एक विक्षिप्त व्यक्ति को लात से मारने की घटना प्रकाश में आई है, जिसकी जांच कराई जा रही है। जांचोपरांत आवश्यक कार्रवाई की जाएगी। জনসাধাৰণৰ নিৰাপত্তাত নিয়োজিত আৰক্ষীয়ে যদি এনে নিকৃষ্ট কাণ্ড কৰে, তেন্তে ক'ত থাকিব তেওঁলোকৰ প্ৰতি ৰাইজৰ আস্থা। ব্যুৰো ৰিপৰ্ট, টাইম 8। লাঠিৰে নহয় এইবাৰ ভৰিৰে লঠিয়ালে বৃদ্ধক। হাতযোৰ কৰিছিল বৃদ্ধজনে, কিন্তু লাত মাৰি প্ৰত্যুত্তৰ আৰক্ষীৰ। দেখিলে খং উঠিব আপোনাৰো, চাওক এইজন খাকী পোছাকধাৰী কেনেকৈ বজাৰৰ মাজত এজন বৃদ্ধক অত্যাচাৰ কৰে। এবাৰ দুবাৰ নহয় কেইবাবাৰো ভৰিৰে লঠিয়াই বৃদ্ধ ব্যক্তিজনক। উত্তৰ প্ৰদেশৰ কটোৱালীৰ ঘটনা এয়া। মানসিকভাৱে বিকাৰগ্ৰস্ত ব্যক্তিজনে বাৰে বাৰে আৰক্ষীজনক হাতযোৰ কৰা দেখা গৈছে, কিন্তু ইয়াৰ প্ৰত্যুত্তৰ দিয়ে খাকী পোছাক পিন্ধা যুৱকজনে লাঠেৰে। বৃদ্ধ ব্যক্তিৰ ওপৰত আৰক্ষীৰ নিৰ্লজ্জ কাণ্ডক ছ'চিয়েল মিডিয়াত গৰিহণা দিছে অধিকাংশ লোকে। দিনাংক 29/1/2022 থানা কোতৱালী নগৰ ক্ষেত্ৰ কে অশোক লাট কে পাছ एक वर्दीधारी द्वारा एक विक्षिप्त व्यक्ति को लात से मारने की घटना प्रकाश में आई है, जिसकी जांच कराई जा रही है। जांचोपरांत आवश्यक कार्रवाई की जाएगी। জনসাধাৰণৰ নিৰাপত্তাত নিয়োজিত আৰক্ষীয়ে যদি এনে নিকৃষ্ট কাণ্ড কৰে, তেন্তে ক'ত থাকিব তেওঁলোকৰ প্ৰতি ৰাইজৰ আস্থা। ব্যুৰো ৰিপৰ্ট, টাইম 8।